Moto. Blur hoye তুমি It's my birthday. Cake ready? Nupur ready? Happy birthday to you. Hi guys, welcome back to my YouTube channel. Motovlog সকলোকে স্বাগতম জনাইছো আৰু আজি দিনটো আসলে মোৰ কাৰণে স্পেশাল কাৰণ আজি মোৰ ওয়াইফ নুপুৰৰ জন্মদিন হয়। তাইক এটা মই সাৰপ্ৰাইজ দিম বুলি ভাবি আছো আজি। তো সাৰপ্ৰাইজ মানে আপোনাক কৈ দিও এটা মোবাইল ফোন এটা গিফট দিম বুলি ভাবি আছো বাৰ্থডে বুলি। তাই ফোনটো অকমান বেয়া হৈ আছে, বহুত দিন হেং মাৰি কেনে প্ৰব্লেম দি আছে। তো আজি দিম কালি দিম বুলি থাকোতে দিব পৰা হোৱা নাই। তো ভাবিছো আজি দি দিও সাৰপ্ৰাইজ হিচাপে। কিন্তু তাইকো লৈ যাওঁ, তাইৰ পছন্দ মতে দি দিম। খালি এতিয়া তাইক মানে কি বজাৰত যাম বুলি গম এনে খালি কি সাৰপ্ৰাইজ কি নাই একো নকওঁ। এতিয়া তাইক গৈ কেনে বেলেগে ফোনটো গিফট দি কেনে তাইক সাৰপ্ৰাইজ কৰি দিম। হেপী বাৰ্থডে। তো গাড়ী যাবলৈ ওলাইছোঁ এতিয়া মন্দিৰত। চাইকেল এখন লাগিও আছে, টেনশ্যন নাই। ইফালে এখন অকণমান চাইড কৰিব লাগিব। চিন্তালো এই ফুলাই কাম কৰি আছে। মজাকে দৰ্শন হৈ গ'ল, এতিয়া এটা ওলাই যাওঁ। টেম্পাৰ গ্লাছখনো লগাই লওঁ, তাতে পৰিস্থিতি কাঠ ডিছপ্লে ন পৰি গ'লে আৰু 12 বাজি যাব। পুৰা ডিছপ্লেখন দামী হয় ন, সেইকাৰণে টেম্পাৰ গ্লাছটো লগালে প্ৰটেকশ্যনটো মেইন হয়। টেম্পাৰ গ্লাছখনো লগাই লওঁ। তাতে নাপালোঁ, এতিয়া বেলেগ এখন দোকান আহিছোঁ। 1000 rupees টেম্পাৰখনৰ দামে 1000 টকা, 1000 rupees। জানিছিলোঁৱে কাৰ্ড ডিছপ্লে হয়, ইজিলি টেম্পাৰ গ্লাছ পোৱা নাযাব, পালেও দামটো বহুত বেছি হ'ব। তো এনিৱেজ এতিয়া কেকটো লৈ লওঁ, এপল পাইৰ পৰা লওঁ। মিনিয়েচাৰ
আছে যায়ে আমাৰ লগত এইটো পাই গ'লোঁ ফাইনেলি লগাই দিওঁ এইটো 700 টকাত পালোঁ আৰু মানে 1000 ৰুপিছে হয় কিন্তু অকণমান ডিছকাউণ্ট কৰি দিলে লগাই লওঁ আৰু লাগিব এইটো লগাবই লাগিব চেফটিটো মেইন হয় তো লগাই লওঁ লগাই ল'লে উঠাকে এইটো টেনশ্যন নাই আৰু ঘৰত গৈ ভালকৈ এটা আনবক্সিং ভিডিঅ' এটা কৰিম আজি নকৰোঁ চাগে নেক্সট ভিডিঅ'টোত কৰিম আজিতো আৰু বাৰ্থডে বুলিয়ে গুচি যাব তো এতিয়া কেকটো লওঁ আৰু ঘৰত যাওঁ চোৱা আনবক্সিংটো কৰি লোৱা পৰা মটো জি এপল দিম বুলি ভাবিছিলোঁ কিন্তু এতিয়া অকাত হোৱা নাই ন ফাৰ্ষ্ট টাইম মটো জি ইউজ কৰিব এতিয়া চলোৱা আৰু 2 বছৰমান তাৰ আগৰ পিছত কিম আৰু নেক্সট পিছত কি দিম হেল্ল' মটো ভালকৈ পিছত আনবক্সিং কৰিম ভিডিঅ' এটা এতিয়া এনেই আৰু গিফ্টটো দিলোঁ আৰু বাৰ্থডে বুলি আৰু এতিয়া কেক কাটিব লাগে পিছফালে বঢ়িয়াকৈ সজাই থৈ দিছোঁ কেইটা কেক কাটিম নুপুৰে গম নাপায় নুপুৰে বাঘবালা ব্যস্ত হৈ আছে তো যেতিয়া আহিব ৰুম খোলাৰ লগে লগে ছাৰপ্ৰাইজ হৈ যাব তো গতিকে ৰিয়েকশ্যন কৰিম আৰু এতিয়া কেক চেক বঢ়িয়াকৈ কাটিম সজাই থৈ দিছোঁ মানে বেছি মানে কৰিব পৰা নাই মানে অকলে মানুহ নহয় ইমান ডেক'ৰেটত লগাই দিলে বহুত ভালকৈ কৰি দিলে হয় মই নিজেই কৰিছোঁ যিমানখিনি পাৰে কেনেকুৱা লাগিছে তুমি যে পাকঘৰ হেৰি ইমান বেছি প্ৰফেচনেল নহয় ন চিম্পল কৰি দিছোঁ যিমানখিনি পাৰোঁ কেকটো লৈ আহোঁ তাৰপিছত কেক কাটিং কৰোঁ ব্লাড হৈ গৈছে তুমি আৰু এবাৰ হেপী বাৰ্থডে কেক ৰেডি নুপুৰ ৰেডি এতিয়া কাটিব লাগে মাহত আহি লওক যিখন লগত চাকু দিয়ে কাঠৰ চাকু ভালকৈ ঠাঁচা নাই ন কাটিলে বহুত কেতিয়াবা অসুবিধা হৈ যায় মানে ভাঙি যায় কেতিয়াবা সেইকাৰণে আজি পূৰা এখন নতুন চাকু কিনা আছিলে তো এখন ইউজ কৰোঁ Happy birthday to you. Happy birthday to you. কেক কাটা হৈ গ'ল এতিয়া অকণমান আড্ডা মাৰোঁ উজ্জ্বল আহিছে তো গোটেইখিনি আড্ডা মাৰোঁ মানে অলপ আগতে আহিব লাগিছিল অলপ লেট হৈ গ'ল কেক কাটিংটো হৈ গ'ল তাৰপিছত আহি পালে তো এনিৱেজ অকণমান গোটেইকৈ আড্ডা চাড্ডা মাৰোঁ আৰু চালো ডক্টৰ সদায় ক'ব মই ডক্টৰ পুলিচৰ সদায় ক'ব মই পুলিচ চোৰে কাহিনী নকয় মই চোৰ বুলি ডকাইতে কাহিনী নকয় भगवान श्री कृष्ण ने बोला है प्रेम ही दुनिया का आधार है प्रेम ही दुनिया का आधार है कौन है ये लोग कहां से आते हैं তে সেই প্ৰেমটো প্ৰেমত থাকিব লাগে প্ৰেমটো क्या कहा जा रहे हो এই পাপটো তোমাৰ পাপটো লাগিলে না সেইটো মই ধুৱাবতে লাগিব না সেইকাৰণে মনবিলাক ধৰিব লগা হৈছে গম পাইছা এটা ভিডিঅ' কৰি লৈছে দেখিছা
কিন্তু গ'ল ব্লগত আজি प्रेम ही दुनिया का आधार है ना भगवान হয়, श्री হয়, कृष्ण হয়, কৈছে। হয়। বৰ I am a follower of Sri Krishna. আশিক ওলালে একদম শ্ৰীকৃষ্ণৰ একদম ফ'ল' কৰা I'm a follower of Sri Krishna. You know. কিতাপ কি লিখা আছে সেইটো জানা নাই তো এনিৱেজ সিহঁতৰ লগত বঢ়িয়া অলপমান লেকচাৰ মাৰোঁ তো ভিডিঅ'টো এটা শেষ কৰিছোঁ যদি চাই ভাল পায় এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিবিলাক ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম